এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ জনাব বিচাৰিছোঁ। আৰু বৰপেটাত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা, আৰু ৰাজ্যৰ পুনৰ ভয়ংকৰ এক পথ দুৰ্ঘটনাই জোকাৰি গৈছে বৰপেটা অঞ্চল। আৰু বৰপেটাত নগাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী মেক্সিমই ৰৈ থকা ট্ৰাকৰ পিছফালে মাৰিলে প্ৰচণ্ড খুন্দা, আৰু মেক্সিমো বাহনখনত উঠি গৈছিল 15জনকৈ যাত্ৰী। আৰু মেক্সিমো বাহনখনে দ্ৰুত বেগত নিয়ন্ত্ৰণ হেৰুৱাই ৰৈ থকা ট্ৰাকৰ পাছফালে মাৰিলে খুন্দা, আৰু এটি শিশুকে ধৰি 3জনৰ অৱস্থা এতিয়া গুৰুতৰভাৱে সংকটজনক। আৰু 15জন যাত্ৰী গুৰুতৰভাৱে আহত যদিও 3জনৰ অৱস্থা অতিকৈ সংকটজনক। আৰু খেত্ৰীৰ পৰা কলগাছিয়ালৈ গৈ আছিল দ্ৰুতবেগী মেক্সিমোখন। আৰু সংকটজনক যুধিষ্ঠিৰ মতিলাল দাসক এতিয়া GMCলৈ প্ৰেৰণ কৰিছে। আৰু সংকটজনক অৱস্থাত 8-10 বছৰীয়া এটি শিশুক GMCলৈ প্ৰেৰণ কৰা হৈছে। বাকী আন আন আহতসকলক বৰপেটা হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। এক বিগ ব্ৰেকিং নিউজ জনাইছোঁ, বৰপেটাৰ নগাঁৱত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। সেই দৃশ্যাংশ আহি পৰিছে টাইম এইটৰ হাতত, সেই দৃশ্যাংশ দেখুৱাই লৈছোঁ। এইখনে সেইখন বিধ্বস্ত পাই মেক্সিমো, যিখন মেক্সিমত উঠি গৈছিল 15জনকৈ যাত্ৰী, আৰু এটা কেঁকুৰি পাৰ হ'বলৈ লওঁতে ৰৈ থকা এখন ট্ৰাকত প্ৰচণ্ড জোৰেৰে খুন্দা মাৰিছিল এইখন মেক্সিমোৱে। তাৰ পাছৰ দৃশ্য এয়া, সেই বিধ্বস্ত ৰূপটো দেখুৱাই আছোঁ আমি মেক্সিমো বাহনখনৰ। আৰু মেক্সিমো বাহনখনত উঠি গৈছিল 15জনকৈ যাত্ৰী, আৰু তাৰ ভিতৰতে 3জনৰ অৱস্থা গুৰুতৰভাৱে সংকটজনক। এজন শিশুকে ধৰি 3জনৰ অৱস্থা অতিকৈ সংকটজনক, আৰু সেই 3জনকে GMCHলৈ প্ৰেৰণ কৰা হৈছে। আৰু খেত্ৰীৰ পৰা কলগাছিয়ালৈ লৈ গৈ আছিল যাত্ৰীসকলক এইখন দ্ৰুতবেগী মেক্সিমো বাহনে। সেই মেক্সিমো বাহনখনৰ বিধ্বস্ত ৰূপটো আমি দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। আৰু সংকটজনক অৱস্থাত 3জনক প্ৰেৰণ কৰা হৈছে GMCHলৈ, আৰু 8জনক বৰপেটা চিকিৎসালয়ত চিকিৎসা চলাই থকা হৈছে। সেই বিধ্বস্ত ৰূপটো পুনৰবাৰ দেখুৱাইছোঁ টাইম এইটৰ দৰ্শকসকলক। এই ভয়ংকৰ ৰূপ, যিটো ৰূপ দেখিলে আপুনি কল্পনা কৰিব নোৱাৰে যে তাত কোনো ধৰণৰ ব্যক্তি জীৱিত হৈ আছে। আৰু মেক্সিমো বাহনখনত আছিল 15জনকৈ যাত্ৰী। 15জনকৈ যাত্ৰী থকা এখন দ্ৰুতবেগী মেক্সিমোৰ এই দুৰৱস্থা, সেই বিধ্বস্ত ৰূপটো আমি দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। আৰু 15জন যাত্ৰীয়ে গুৰুতৰভাৱে আহত হোৱাৰ সমান্তৰালকৈ 3গৰাকী যাত্ৰী অতি সংকটজনক অৱস্থাত GMCHলৈ প্ৰেৰণ কৰা হৈছে। আৰু সংকটজনক যুধিষ্ঠিৰ মতিলাল দাসক GMCHলৈ প্ৰেৰণ কৰাৰ পৰিৱৰ্তে সংকটজনক অৱস্থাত এটি 10 বছৰীয়া কণমানিকো GMCলৈ প্ৰেৰণ কৰা হৈছে। আৰু আন আন আহতসকলক বৰপেটা হস্পিটেলত ভৰ্তি কৰি ইতিমধ্যে চিকিৎসা সেৱা প্ৰদান কৰি থকা হৈছে। আৰু এই মুহূৰ্তত আমি আমাৰ সাংবাদিক মইদুল ইছলামৰ লগত অধিক তথ্যৰ বাবে ফোন যোগে সংযুক্ত হৈছো। হয় মইদুল, আপুনি সবিশেষ তথ্য জনাওক। হয় ইতিমধ্যে এই মুহূৰ্তত জনাব লাগিব যে ৰাজ্যত নতুন যান বাহন আইন কাৰ্যকৰী হোৱাৰ পিছতে বিভিন্ন অঞ্চলতে পথ দুৰ্ঘটনা সংঘটিত হৈ আহিছে, আৰু তাৰ পৰিৱৰ্তে এই মুহূৰ্তত মানে বৰপেটা জিলাৰ নগাঁও ৰায়তপাৰাৰ এটি মন্দিৰৰ সন্মুখত টাৰ্ণিং আছিল, আৰু সেই টাৰ্ণিঙতে টাটা মেজিক এখন আৰু ট্ৰাক এখনৰ মুখামুখি সংঘৰ্ষত মানে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। আৰু সৰ্বমুঠ 15জন যাত্ৰী আছিল, 15জন যাত্ৰীৰ ভিতৰত 13জনকৈ আঘাতপ্ৰাপ্ত, তাৰে কিছুসংখ্যক বৰপেটা মেডিকেল কলেজতে ৰখা হৈছে, আৰু 3জনক অতি সংকটজনক অৱস্থাত 3জনক গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। হয়, আৰু আৰু অধিক আপোনাৰ হাতত কি তথ্য আছে? জিলা প্ৰশাসনৰ লোক ইতিমধ্যে তাত উপস্থিত হৈছে নেকি মইদুল? কোনো ধৰণৰ জিলা প্ৰশাসনৰ লোক এতিয়ালৈকে উপস্থিত হোৱা নাই, কিন্তু ঘটনাটো সংঘটিত হৈছিল 7:30 আৰু আৰক্ষী আহিবা এই প্ৰায় 2 ঘণ্টা দেৰিকৈ, তাকো লেহেমীয়া গতিত আহিবাই। পৰিবহণ বিভাগৰ কোনো গুৰুত্বহীন কাৰ্য ইয়াত দেখা গৈছে, আৰু আৰক্ষীৰো বিশেষ মানে পদক্ষেপ গ্ৰহণ কৰা হোৱা নাই এতিয়ালৈকে। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল বৰপেটাৰ পৰা মইদুল ইছলামৰ সবিশেষ তথ্য জনোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু খেত্ৰীৰ পৰা কলগাছিয়ালৈ গৈ আছিল এখন দ্ৰুতবেগী মেক্সিমো, আৰু মেক্সিমো এখনত আছিল 15জনকৈ যাত্ৰী, আৰু 15জন যাত্ৰী কঢ়িয়াই লৈ যোৱা এইখন দ্ৰুতবেগী মেক্সিমোৱে এখন ৰৈ থকা ট্ৰাকৰ পাছফালে মাৰিছিল প্ৰচণ্ড খুন্দা, আৰু তাৰ পাছতেই 3জনকৈ যাত্ৰীক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে GMCH হস্পিটেলত, আৰু বাকী কেইগৰাকী যাত্ৰীক এতিয়া চিকিৎসা প্ৰদান কৰি থকা হৈছে বৰপেটা চিকিৎসালয়ত। সেই মেক্সিমোখনৰ বিধ্বস্ত ৰূপটো আমি দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকসকলক।
সেই বিধ্বস্ত পায় রূপটো দেখুৱাই আছো, দ্রুতবেগী মেক্সিমোখনৰ বিধ্বস্ত রূপটো দেখুৱাই আছো। আর এটি শিশুকে ধরে তিনিজনের অবস্থা গুরুতরভাবে সংকটজনক, আর সংকটজনক অবস্থাত তিনিওজন যাত্রীকে এটা GMCR এইচলৈ প্রেরণ করা হয়েছে। ঘটনাটো মানে আমি আহিছিল, ধর্মীয় একটা অনুষ্ঠান আছিল, আর তাতে মানে কিবা মানে সকাম আর মানে কিবা করব আহিছিল আমি। মই আগত মানে কলগাছের যাম বলে ওলাই আহিছিল, পিছত যেতে আমি এখিনি তো ভালে ভালে আহিলো, পিছত এইখিনি জায়গাটোর নাম নাজানো, এখিনি গৈ মানে পিছফালে বেলেগ ট্রাকত বলে খুন্দা মারিছে, কিন্তু আমি দেখা না। রাইজর বেলেগ মানুষে আমাক আমাক যে দরজার পর ওলাই আনিছে, ইহতে আমাক কইছে যে বেলেগ ট্রাক এটা খুন্দা মারি দিয়েছে পিছফালে গৈ। আমার ঘটনাটা মানে সেইখিনিয়ে, আমি মেক্সিমত আহিছিলো, মানুষ আমার এনে 14 জন আছিল, আমার ডাঙর মানুষ আর বাচ্চাকে 3-4 জন আছিল। বর্তমান 2-3 জন মানে সংকটজনক অবস্থাতে আছে, তার 2-3 জন মানে GMCR রেফার করে করা হয়েছে এটা, আর বাকি কেজন ইঞ্জোর হয়েছে, মোটামুটি ভালো ইঞ্জোর হয়েছে। ময়ও অল্প দুঃখ পাইছো, এখিনিতে ফুলি আছে, এখিনিতে ময়ও ডক্টর দেখাইছো, এটা মোকো ওষুধ খাবার দিছে। এটা 3 জন মানে অতি সংকটজনক অবস্থায়, এজন মানে আমি 2 জন নহয়, আমি আরো কেজনমান আছে, বাচ্চা যেকেইটা আছিলে বাচ্চাকেইটার মাজত মানে এটা বাচ্চা ঠিকই আছে, আর বাকি বাচ্চা এটা বাচ্চা মানে দুঃখ পাইছে, তাকে তো GMCR লৈ যাব, ইমার্জেন্সি লৈ যাব, আর বাকি বাচ্চাকেইটা ঠিকই আছে, আর যে মহিলা এজনী ঠিক আছে, আর আমি 2 জন আছো। নাই নাই, মহিলা নপঠাই ইয়াতে রাখিব, এটা মাত্র 2 জন যুধিষ্ঠি বলে এজনের নাম, আর এজন আরো এজনের নাম হলো হেৰি মতিলাল, আর বাচ্চাটার নাম নাজানো, আমার গাঁৱৰে হয়, মানে তাক দেখা না, বেঙাল মানুষ ঘরবার ওলাই নাহে। বরপেটার নগাঁত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে, আর যখন তীব্রবেগী মেক্সিমো বাহনে খুন্দা মারিছিল প্রচণ্ড খুন্দা ট্রাকৰ পাছফালে, আর সেই মেক্সিমোখনৰ বিধ্বস্ত রূপটো দেখুৱাই আছো টাইমেটৰ দর্শকসকলক। আর 15 জনক যাত্রী কহিয়াই লৈ আহিছিল কলগাছিয়াৰ পৰা, আর তার পাছতেই বরপেটার নগাঁও সংঘটিত হয়েছিল এই ভয়াবহ পথ দুর্ঘটনা, আর 3 জন লোক গুরুতরভাবে আহত হওয়ার উপরে 8 জন লোক এটা বর্তমান চিকিৎসাধীন হয়ে আছে বরপেটা চিকিৎসালয়ত, আর 3 জনক সংকটজনক অবস্থাত এটা প্রেরণ করেছে GMCHলৈ। শারদীয় বতৰত অমৃত সিমেন্ট আর টাইমেটে লৈ আহিছে মোৰ মা দুর্গা সেলফি কনটেস্ট, আর এই সেলফি কনটেস্টত আপনিও পোনপটিয়াকৈ অংশগ্রহণ করব পাৰে। পূজা মণ্ডপৰ পৰা আপনার মায়ের সাথে এখন সেলফি উঠি আপনিও পঠাই দিয়ক টাইমেটলৈ, সেই ফটোখন আমি প্রচার করিম টাইমেট যোগে, আর 15 জন লাকি বিজেতাক টাইমেটে প্রদান করিম আকর্ষণীয় উপহার। টাইমেট প্রেজেন্টস অমৃত সিমেন্ট মোৰ মা দুর্গা সেলফি কনটেস্ট। এইবার মাতৃস্বরূপা দেবী দুর্গা দর্শন করক আপনার মার সুতরাং অমৃত সিমেন্টর সহযোগত টাইমেটে আয়োজন করেছে এক বিশেষ প্রতিযোগিতার। পূজা মণ্ডপর আপনার মাতৃর সঙ্গে তুলক এখন সেলফি আর পঠিয়াই দিয়ক 7035768868 আর 6003558808 নম্বর। টাইমেটে সম্প্রচার করব আপনার মার সঙ্গে তোলা সেই সুন্দর সেলফি লগতে 15 জন ব্যক্তিয়ে লাভ করব আকর্ষণীয় উপহার। গতি আপনিও ভাগ লোক টাইমেট প্রেজেন্টস অমৃত সিমেন্ট মোৰ মা দুর্গা সেলফি কনটেস্ট। টাইমেট প্রেজেন্টস অমৃত সিমেন্ট মোৰ মা দুর্গা সেলফি কনটেস্ট।